পেট্ৰল বা ডিজেলৰ গাড়ী আমি সকলোৱে দেখি আহিছোঁ, আৰু শেহতীয়াভাৱে পানীত চলা গাড়ীও আমি দেখিছিলোঁ। কিন্তু আজি আমি আপোনাক দেখুৱাম সৌৰ শক্তিৰ দ্বাৰা চলা এখন বিশেষ গাড়ী, আৰু এই গাড়ীখন গোলাঘাট জিলাৰ দেৰগাঁৱৰ এই বালিবাট অঞ্চলত নিৰ্মাণ কৰা হৈছে। আৰু মই পোনে পোনে এই গাড়ীখন বিশেষ গাড়ীখন দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে এইখনেই হ'ল সেই বিশেষ গাড়ীখন যিখন গাড়ী সম্পূৰ্ণ সৌৰ শক্তিৰ দ্বাৰা চলিব। আৰু এই আফাজুল ৰহমান নামৰ এই লোকজনে এই নিজা বাসগৃহতে দীৰ্ঘদিন ধৰি নানাৰূপীয়া প্ৰচেষ্টাৰ অন্তত এই গাড়ীখন সম্পূৰ্ণ কৰি সাজু কৰি উলিয়াইছে। আৰু এটা কথা লগতে উল্লেখ কৰিব লাগিব যে এই গাড়ীখনৰ যে পাৰ্কিং কৰাৰ ব্যৱস্থা যিটো আছে, এই পাৰ্কিং ব্যৱস্থাটোতো সম্পূৰ্ণ মানৱবিহীনভাৱে অৰ্থাৎ মোবাইল কণ্ট্ৰলিঙৰ দ্বাৰাই এই গাড়ীখনে নিজাববীয়াকৈ পাৰ্কিং ল'ব পাৰে। আৰু ঘণ্টাত প্ৰতি ঘণ্টাত 30 কিলোমিটাৰ বেগত এই গাড়ীখন চলিব। মই পোনে পোনে তেখেতৰ ওচৰলৈ আহিছোঁ আৰু যিটো কিছু কথা জানিবৰ কাৰণে আপোনাৰ ওচৰলৈ আহিছোঁ যে এই গাড়ীখন নিৰ্মাণ কৰাৰ যিটো আপোনাৰ চিন্তাধাৰা কেনেকৈ আহিল বা ইয়াত কি কি বস্তু সংলগ্ন কৰা হৈছে? চিন্তাধাৰাটো মোৰ ল'ৰাটোৰ পৰা আহিলে। মোৰ ল'ৰাটোৱে কৈ থাকে, যি কৈ থাকে আৰু। এদিন মোক ক'লে যে বোলে এখন বোলে গাড়ী বনোৱা, এখন মানে কোনো পেট্ৰলত চলা নহয়। তাৰপৰা তেতিয়া মই চিন্তা কৰিলোঁ যে হয় সঁচাকৈ হয়, কাৰণ আমাৰ বহুত ইন্ধন আমি পৃথিৱীৰ পৰা উলিয়াই উলিয়াই শেষ কৰিছোঁ। আৰু শেষ কৰাৰ কাৰণে আমাক এটা আপোনাৰ আচৰিত বস্তু আছে, সূৰ্য। সূৰ্যৰ পোহৰতো আমি কাৰেণ্ট বনাব পাৰোঁ, এনাৰ্জি ষ্ট'ৰ কৰিব পাৰোঁ। আৰু সেইটোকে লৈ মই এখন বনাইছোঁ গাড়ী, যাতে আমাৰ গছ গছনিও বাচক বা আমাৰ প্ৰকৃতিৰ যোনবোৰ সম্পদ সেইবোৰ বাচক। আৰু সেইটো হিচাপত আমি প্ৰত্যেকে যদি এখন চ'লাৰ গাড়ী চলাওঁ তেতিয়া আমাৰ পেট্ৰলো বাচি যাব, প্ৰদূষণমুক্ত প্ৰদূষণমুক্ত হ'ব। কি কি বস্তু ইয়াত সংলগ্ন কৰা হৈছে? ইয়াত আপোনাৰ হেৰি মোবাইলত চলিব পৰা কৰা হৈছে, তাৰপিছত মিউজিক ছিষ্টেম আছে, আপোনাৰ ষ্টেৰিং আপোনাৰ নিজে মোবাইলতে অপাৰেট কৰিব পাৰি, হৰ্ণ বজাব পাৰি, ব্ৰেকো আপোনাৰ মোবাইলতে কৰিব পাৰি, সম্পূৰ্ণ মোবাইল কণ্ট্ৰল মোবাইলত কণ্ট্ৰল হ'ব। মোবাইলত কণ্ট্ৰল মানে আপোনাৰ পাৰ্কিঙৰ কাৰণে, তাতে পাৰ্কিঙত কৰি থোৱাৰ পাছত আপুনি পাৰ্কিঙৰ ওচৰলৈ নগৈ আমি দূৰৰ পৰাই আপোনাৰ ওচৰলৈ গাড়ীখন লৈ আহিব পাৰে। মোবাইলটোৰ সৈতে আপুনি কেনেকৈ কণ্ট্ৰলৰ ব্যৱস্থা কৰিলে? এইটো ব্লুটুথ কানেকশ্যনত হৈ আছে, ব্লুটুথ ইয়াত আছে। ইয়াৰ উপৰি আৰু কি কি বস্তু ইয়াত লগোৱা হৈছে? ইয়াৰ উপৰি আপোনাৰ দৰজাখনো মানে আপোনাৰ পাৱাৰ লক আছে, আপোনাৰ মানে ছুইচ দিলে দৰজা খোল খায়, চিষ্টেম কৰে। কিমান চলিব দিনটোত, কেনেকৈ চলিব? আপোনাৰ দিনটোত আনলিমিটেড চলিব। আপোনাৰ সূৰ্য মানে কি আপোনাৰ দিনত সূৰ্য ওলোৱা বুলি কথা নহয়, সূৰ্য মানে কি দিন হ'লেই আপোনাৰ গোটেই দিনটো চলিবই, আৰু যোনটো চাৰ্জ হৈ থাকিব সেইখিনি ৰাতি ছঘণ্টা চলিব। ৰাতি ছঘণ্টা চলিব। কিমান দিন লাগিলে এইখিনি কাম কৰোঁতে? এইটো যোৱা বছৰ মই ছেপ্টেম্বৰ আৰম্ভ কৰিছিলোঁ, এইবছৰ ছেপ্টেম্বৰত উলিয়াই গৈছোঁ। এইখন আজিৰ পৰা চলা আৰম্ভ কৰিছে নেকি? আজি আৰম্ভ কৰিছোঁ। মূলধন কিমান লাগিলে? কিমান টকা ব্যয় হৈছে আপোনাৰ ইয়াত? কমেও আপোনাৰ 130,000 খৰচ হৈছে। 130,000 টকা। আৰু আনুষংগিক যিখিনি ইয়াৰ সামগ্ৰী সেইখিনি বিষয়ে কি কি আছে ইয়াত, ইঞ্জিন বা বাকী দিশত? ইয়াত আপোনাৰ মটৰ ফিটিং কৰা হৈছে, তাৰপিছত বেটেৰী আছে, ছ'লাৰ প্লেট আছে, তাৰপিছত ছ'লাৰ চাৰ্জিং কিট আছে, চব বস্তু মিলাই পেলাই। বাকী যিখিনি মেটেলচ লগোৱা হৈছে সেইখিনি টিঙৰ হয় নে বেলেগ? লোহাও আছে, আপোনাৰ ফাইবাৰো আছে, এটা বস্তু আছে সম্পূৰ্ণ। আৰু লগতে মই আৰু এটা কথা শুনিছোঁ যে যিহেতুকে ইয়াত খুব সুন্দৰ এটা মিউজিক ছিষ্টেম কৰা হৈছে আৰু চাইকেলৰ পেডুল লগা হৈছে ব্ৰেকত,
আৰু আসলে মই পেডেলটো ইউজ কৰিছো আপোনাৰ ব্ৰেক আৰু এক্সেলেটৰ কাৰণে, মানে যাতে সুবিধা হয়, গ্ৰিপটো ভালকৈ পায়। আৰু ইয়াত আৰু এটা কেনেকুৱা আছে, বেক চাইডে কেমেৰা লগাই থোৱা আছে, বেকৰ যিমানখিনি আপুনি এইখিনি বেগৰ চাইড গ্লাছত চাব নালাগে, এই মোবাইলত চালেই হ'ল, কেমেৰা দেখি থাকিব। মানে মানুহ নুঠাকে বা আপুনি নিজে নচলোৱাকে মোবাইলটোৰ দ্বাৰা আপুনি কিমান দেৰিলৈকে আপুনি কণ্ট্ৰল কিমান দূৰলৈকে যাব? এইটো আচলতে বহুত দূৰলৈকে নিবৰ কাৰণে কৰা নাই, মই জাষ্ট পাৰ্কিঙৰ কাৰণে কৰিছোঁ। তাতে মানে ওচৰলৈ নগৈ জেগাৰ পৰাই বস্তুটো নিজৰ ওচৰলৈ আনিব পাৰে, মানুহজন যাব নালাগে, গাড়ীখনহে আহিব, তেনেকুৱা চিষ্টেম। প্ৰথম আপুনি অকল এইখন গাড়ী কৰিছেনে ইয়াৰ আগতে আৰু কিবা? ইয়াৰ আগত মই ৰবট বনাইছিলোঁ এটা, কেইবাটাও হেলমেটৰ এটা চিষ্টেম বনাই থোৱা আছে বাইকৰ লগত, এই আপোনাৰ বাইকৰ লগতে গোটেই অপাৰেট হয়। হেলমেট পিন্ধিলেও আপোনাৰ ইণ্ডিকেটৰ দিব, বাইকৰ ইণ্ডিকেটৰ দিলে লেফ্ট টাৰ্ণ ৰাইট টাৰ্ণ, তাৰপিছত আপোনাৰ ব্ৰেক মাৰিলে লাইট জ্বলে, মিউজিক ছিষ্টেম আছে, আপোনাৰ ব্লুটুথ লগাই পেলাই কথা পাতি যাব পাৰে। আপোনাৰ আজিকালি ডেকা চামত দেখিছোঁ হেডফোন লগাই যায়, আৰু হেডফোন লগাই গ'লে মানে কি হয়, বাহিৰৰ বস্তুকো নুশুনে। আৰু মই এইটো বস্তু এনেকুৱা ছিষ্টেম বনাইছোঁ যাতে বাহিৰৰখিনি শুনি থাকে আৰু গানটো বা আপুনি কথা পাতি যাওঁতেও চাউণ্ডটো শুনিব পাৰে। আপুনি যিটো এতিয়া বৰ্তমান যিটো এটা মডেল তৈয়াৰ কৰিছে, এইটো আপুনি নিজে চলাব নে বেলেগ কিবা আপুনি চিন্তা চৰ্চা কৰিছে? মই এইটো ব্যৱসায় ভিত্তিক নিম বুলি এটা এম কৰি থোৱা আছে, এতিয়া বাকী কি হয় সুবিধা পালে মানুহ এটা কৰিম বুলি চিন্তা কৰিছোঁ। আৰু এজনেই হৈছে আফাজুৰ ৰহমান, আৰু তেখেতে সুদীৰ্ঘ দুটা বছৰ ধৰি এই গাড়ীখন তৈয়াৰ কৰিছে, আৰু মই আৰু কিছু লোক আছে, মই তেখেতলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। আপোনাৰ চলাইছোঁ যিহেতুকে খুব সুন্দৰভাৱে এখন গাড়ী তৈয়াৰ কৰিছে, আৰু স্থানীয় ব্যক্তি হিচাপে আপুনি কি ক'ব? সঁচাকৈ ভাল লাগিছে, আমি আহি দেখি পেলাই যিটো সৌৰশক্তিৰ দ্বাৰা বনাইছে, বৰ্তমান প্ৰদূষণমুক্ত হ'ব এনেকুৱা ধৰণৰ, যদি এইটো বৈজ্ঞানিকভাৱে উচ্চ পৰ্যায়ৰ লোক আহি পেলাই তেখেতক লগত লৈ পেলাই আগবাঢ়ি যায়, অন্ততঃ মই ভাবোঁ প্ৰদূষণমুক্ত হ'ব আমাৰ সমাজখন। আৰু যথেষ্ট ইয়াৰ ভিতৰত চালোঁ যিখিনি মানে অত্যাধুনিক, আজিৰ যুগত ধৰক বিভিন্ন অলপ দামী কাৰ 8 লাখ 10 লাখ টকা দি কিনি ক্ৰয় কৰি পেলাই যিবিলাক গাড়ী কিনা হয়, সেই গাড়ীবিলাকত যিবিলাক সুবিধা থাকে, কিন্তু ইয়াত সেইখিনি সুবিধা দেখিব পোৱা গৈছে। তেখেতৰ নিজা অভিজ্ঞতাৰ নিজা সৃষ্টিৰ দ্বাৰা যিখিনি কৰিছে, আচলতে মানে প্ৰশংসা কৰি মই কোনো ভাষা নাই এনেকুৱা প্ৰশংসা কৰিবলৈ। খুব ভাল কাম কৰিছে, খুব সুন্দৰভাৱে সৃষ্টি কৰিছে গাড়ীখন সৌৰশক্তিৰ দ্বাৰা। মই ভাবোঁ এইটো প্ৰচাৰ হওক আৰু এইটো গোটেই বহল ভিত্তিত বস্তুটো যাতে চৰকাৰেও তেখেতক সহায় কৰিবলৈ আগবাঢ়ি আহে, সেইখিনি দাবী কৰিছোঁ। আৰু এনেকৈ উৎফুল্লিত হৈ পৰিছে এতিয়া তেখেতৰ লগতে স্থানীয় লোকসকল, আৰু মই পুনৰবাৰ গাড়ীখন দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে খুব সুন্দৰভাৱে এই গাড়ীখন সাজি উলিওৱা হৈছে, আৰু ব্ৰেকৰ পৰা আদি কৰি যিখিনি যাৱতীয় সা সামগ্ৰী অত্যাধুনিক প্ৰযুক্তিবিদ্যাৰ ফলত এই গাড়ীখন সাজি উলিয়াইছে, আৰু যিখিনি দৰজাৰ যিখিনি লক, এই লকখিনিও সম্পূৰ্ণ মাষ্টাৰ কি বুলি ক'ব লাগিব, এই সম্পূৰ্ণ তেওঁ ৰিম'টৰ দ্বাৰা কণ্ট্ৰলিং হয়, আৰু এইয়া খোল খাই গৈছে এনেদৰে সম্পূৰ্ণ ৰিম'টৰ দ্বাৰা তেওঁলোকে কণ্ট্ৰল কৰে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে যি সময়ত ইন্ধন বা পেট্ৰল ডিজেলৰ অত্যাধিক মূল্য বৃদ্ধি দেখা যায়, আৰু ঠিক তেনে সময়তে এই গোলাঘাটৰ দেৰগাঁৱৰ এই আফাজুল নামৰ এই আফাজুল ৰহমান নামৰ এই লোকজনে খুব সুন্দৰভাৱে এই গাড়ীখন সাজি উলিয়াইছে, আৰু আজিৰ পৰা এই গাড়ীখন ব্যৱসায়িক ভিত্তিত চলাব বুলি তেওঁলোকে উল্লেখ কৰিছে।